নমস্কাৰ বন্ধুসকল সকলোকে মোৰ ইউটিউব চেনেল পৰাগজ্যোতি তেকলৈ স্বাগতম জনাইছো সো বন্ধুসকল ইৰিগেশ্যন ডিপাৰ্টমেণ্ট অৰ্থাৎ জলসিঞ্চন বিভাগত অলপ দিনৰ আগতে ছেকচন এছিষ্টেণ্টৰ পৰীক্ষা হৈ গৈছে আৰু বাকী আছিল বাকীকেইটা পদৰ পৰীক্ষা যেনে জুনিয়ৰ এছিষ্টেণ্ট পাৱাৰ পাম্প অপাৰেটৰ এইবিলাক পোষ্ট আছিল বাকী সো সেই পোষ্টকেইটাৰ যি এক্সাম সেই এক্সামৰ ডেট মুকলি কৰিছে আৰু লগতে ইয়াৰ এডমিট কাৰ্ড কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব এই সকলোবোৰ এই ভিডিঅ'টোত দিয়া হ'ব সো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব আৰু যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব আৰু যিসকল বন্ধুবৰ্গৰ এই খবৰটো এতিয়ালৈকে জনা নাই তেতিয়াহ'লে এই ভিডিঅ'টি সেইসকললৈ ফেচবুক হোৱাটছআপ সকলোলে শ্বেয়াৰ কৰি দিব সো বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ সো বন্ধুসকল দেখিবলৈ পাইছোঁ ইৰিগেশ্যন ডিপাৰ্টমেণ্ট আসাম এডমিট কাৰ্ড 2020 ডাউনলোড এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ইয়াত যে অফিচিয়েল ৱেবছাইট ইৰিগেশ্যন ডট আসাম ডট গভ ডট ইন এইটো ৱেবছাইটত আপোনালোকে ডাউনলোড কৰিব পাৰিব আৰু মই এইটোৰ ভিতৰত এতিয়া জনাম যে কোনকেইটা পোষ্টৰ এডমিট কাৰ্ড কোন তাৰিখে উলিয়াব পাৰিব সকলোবোৰ সুন্দৰভাৱে সহজভাৱে বুজাম চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব চ' ইয়াৰ যি এক্সাম চ' বন্ধুসকল ইয়াৰ যি মুঠ পোষ্ট আছিল 643টা পোষ্ট আছিল আৰু এই 643টা পোষ্টৰ ভিতৰত ছুবৰ্ডিনেটৰ ইঞ্জিনিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট প্ৰাইমাৰী ইনভেষ্টিগেটৰ আৰু আছিল পাৱাৰ পাম্পত আছিল 643টা পদ গোটেই মুঠ লগাই তাৰপিছত আমি যদি চাওঁ ইয়াত এক্সাম কেতিয়া হ'ব প্ৰত্যেকটো পোষ্টৰ এক্সাম তাৰিখ বেলেগ বেলেগ আছে চ' প্ৰথমে আছে প্ৰাইমাৰী ইনভেষ্টিগেটৰ এই পোষ্টটোৰ কাৰণে এক্সাম ডেট আছিল 22 মাৰ্চ মানে কি 22 মাৰ্চত অহা 22 মাৰ্চত ইয়াৰ ইণ্টাৰভিউ হ'ব তাৰ পাছতে হৈছে পাৱাৰ পাম্প অপাৰেটৰ এই পোষ্টটোৰ এক্সাম ডেট হৈছে 22 মাৰ্চ মানে কি এই প্ৰাইমাৰী ইনভেষ্টিগেটৰ আৰু পাৱাৰ পাম্প অপাৰেটৰ এই দুটা পোষ্টৰ এক্সাম একেদিনা হ'ব 22 মাৰ্চ তাৰিখে তাৰপিছতে আছে ছুবৰ্ডিনেটৰ ইঞ্জিনিয়াৰ গ্ৰেড 1 আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ এণ্ড ডিষ্ট্ৰিক্ট লেভেলৰ এই পোষ্টকেইটাৰো এক্সাম হ'ব প্ৰথমটো হ'ব ছুবৰ্ডিনেটৰ ইঞ্জিনিয়াৰ গ্ৰেড 1ৰ যিটো এক্সাম হ'ব 28 মাৰ্চ তাৰিখে আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ আৰু ডিষ্ট্ৰিক্ট লেভেলৰ যিটো এক্সাম সেই এক্সামটো হ'ব 29 মাৰ্চ তাৰিখে চ' এইখিনি হৈ গ'ল ইয়াৰ এক্সামৰ ডেটখিনি তাৰপিছত মই ক'ম ইয়াত কেতিয়াৰ পৰা আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব প্ৰত্যেকটো পোষ্টৰ চ' প্ৰথমে আছে প্ৰাইমেৰী ইনভেষ্টিগেটৰ এই পোষ্টটোৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 15 মাৰ্চ তাৰিখে অহা 15 মাৰ্চ তাৰিখে আৰু পাৱাৰ পাম্প যিটো অপাৰেটৰ এইটো পোষ্টৰ কাৰণেও 15 মাৰ্চ তাৰিখে ডাউনলোড কৰিব পাৰিব তাৰ পাছত হৈছে ছুবৰ্ডিনেটৰ ইঞ্জিনিয়াৰ গ্ৰেড 1 আৰু জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ এণ্ড ডিষ্ট্ৰিক্ট লেভেলৰ এই পোষ্টটোতাৰো এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব 20 মাৰ্চ তাৰিখে চ' এইটোৱে আছিল আপোনালোকে এইকেইটা সময়ত এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰক আৰু এডমিট কাৰ্ডটো উলিয়াই ল'ব চ' যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যিসকল বন্ধুবৰ্গই এতিয়ালৈকে এই খবৰটো পোৱা নাই আৰু যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে কাষৰ থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মই এনেধৰণৰ ভিডিঅ' আপলোড কৰিলে আপোনালোকে অতি সহজে লাভ কৰিব পাৰে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিবি আৰু যদি কিবা সুধিব লগা থাকে তেন্তে কমেণ্ট বক্সত লিখিব চ' আজিলৈ ইমানেই আছে নমস্কাৰ জয় আই অসম